এতিয়া কেৰাহী এটাত তেল লৈ পেলাই এইখিনি গৰম হ'বলৈ দি চাওক আমাৰ ইমান খপা পিঠা ইমান জলদি হৈ গ'ল কাৰণ কি মই এইবিলাক বনাইছো এতিয়া মই বেলেগ শেপৰ বনাই আছো আপোনাৰো যদি মন যায় বনাব পাৰে দেহা ট্ৰায়াঙ্গল মই বেলেগ শেপৰ বনাই বহুতেই ভাল পাওঁ আপোনালোকে ভাল পায়নে ক'বচোন এতিয়া আমি এইবিলাক ওলাই আনিছোঁ এইবিলাক জুলীয়া মিঠাই দি দিছোঁ তাৰপিছত এইখিনি ওলাই আনিছোঁ জুলীয়া মিঠাই কেনেকৈ বনাইতো আপোনালোকে জানেই চাগে গুড় মিঠাইখিনি পানীত দি দিয়ক গুড় মিঠাইৰ যিমান ওজন তাৰে আধা পানী দিব দি পেলাই মিঠাইখিনি পগাই ল'ব আৰু যেতিয়া অলপ আঠা হ'ব তেতিয়া পিঠাকেইটা ভাজি থোৱা পিঠাকেইটা দি দিব আৰু এনেকুৱাকৈ অলপ সময় 20-15 মিনিটমান সময় ডুবোৱাৰ পিছত পিঠাকেইটা দি দিব নমাই থ'ব দেখিছেনে কিমান ধুনীয়া পিঠা দেখিলেই খাওঁ লাগে বহুত ভাল হৈছে মা কেনেকুৱা হৈছে কোৱাচোন ৱাও য়াম্মি বহুত ভাল হৈছে